কুম্ভুলা বিলত বহু সংখ্যক লোক, এক উৎসৱমুখৰ পৰিৱেশ। দুধনৈ কুহুমফুলা বিলত মাছ মৰা উৎসৱ। দুধনৈৰ ঐতিহাসিক কুহুমফুলা বিলত মাছ ধৰিলে সহস্ৰাধিক পুৰুষ মহিলাই। মাছ মাৰিবলৈ জাকৈ জাল জুলুকি লৈ সকলোৱে নামি পৰে বিলত। মাছ ধৰিবলৈ শ শ লোক ওলাই আহিল গোৱালপাৰা, কামৰূপ, বঙাইগাঁও, বাক্সা, কোকৰাঝাৰ, ধুবুৰী আৰু চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰাও। পুঠি খলিহনাৰ পৰা ৰৌ, ভকুৱা, বৰালি, কমন কাৰ্প, গ্ৰাছ কাৰ্পলৈ বিধে বিধে মাছ ধৰিলে ৰাইজে। আটাইতকৈ ডাঙৰ মাছ পোৱা গৰাকীক সম্বৰ্ধনা জনাই আগবঢ়ালে পুৰস্কাৰ। এই উৎসৱটো আমি এইকাৰণে কৰিছোঁ আজি 4 বছৰ। এই বিলখন বহুত আমাৰ পৰ্যটনস্থলী কৰাৰ কাৰণে মানে এটা সুবিধা আছে, কাৰণ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ, লগতে ইয়াৰ যিটো প্ৰাকৃতিক দৃশ্য, এতিয়াও আপোনালোকে কেমেৰা ঘূৰালে দেখা পাব ইয়াৰ পলাশ, শিমলু, মৰাৰ বিভিন্ন ফুল এতিয়াও ইয়াৰ কাষে কাষে জাতিষ্কাৰ হৈ আছে। আৰু ইয়াত এটা সময়ত আপোনালোকে আহিলে গম পাব ইয়াতে বিভিন্ন ধৰণৰ চৰাই চিৰিকটি এটা কোলাহল হয়, সেইকাৰণে আৰু কাষতে আমাৰ বনবাসী মন্দিৰ আছে, তীৰ্থস্থান। অসমৰ মানচিত্ৰ আকৃতিৰ কুহুমফুলা বিলত পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা আছে, কিন্তু সম্প্ৰতি বিলখনত চলিছে বেদখল। মৌজা সমিতিয়ে বেদখলমুক্ত কৰাৰ দাবী জনাই চৰকাৰ আৰু প্ৰশাসনক। দুধনৈৰ পৰা পংকজ মাহাতৰ ৰিপৰ্ট, ঈশান নিউজ।